ৰাজস্থানৰ ৰাজধানী জয়পুৰৰ পৰা প্ৰায় 180 কিলোমিটাৰ দূৰত্বত অৱস্থিত আৰু ৰাজস্থানৰ প্ৰথমখন স্মগ ফ্ৰী ডিষ্ট্ৰিক্ট হ'ল ঝুনঝুনু। আৰু আজি আমি ভাবিছোঁ আপোনালোকক লৈ যাম এই ঝুনঝুনু টাউনখন ফুৰাবৰ বাবে। এটা নতুন বস্তু দেখিলো আমি ইয়াত, সেইটো হ'ল এয়া চাওক দেখাইছো আপোনালোকক, ঘোঁৰা নহ'লে গাধৰ পিঠিত চব্জি হওক বা ফ্ৰুটছ হওক এইবিলাক লৈ তেওঁলোকে ৰাস্তাৰ কিনাৰত দোকান লগাই থাকে এনেকে। এইটো এটা আমাৰ কাৰণে নতুন বস্তু, খুব ভাল লাগিলে, ভাবিলোঁ আপোনালোকক দেখাওঁ, আপোনালোকেও দেখি ভাল পাব। এইটো চাওক আৰু ইয়াত এনেকে দেখিছে ইটাবিলাক গাড়ীত কেনেকে লোড কৰি থৈছে, আপোনাক লাগে যদি আপুনি লগে লগে এতিয়া ইয়াত অৰ্ডাৰ কৰিলে হ'ল, কিনি লৈ যাব পাৰিব, এইবিলাক ৰেডি হৈ আছে নেকি। এয়া চাওক, আৰু আমি এতিয়া পালোহি ঝুনঝুনুৰ ৰেলৱে ষ্টেচনৰ ওচৰ। সেয়া দূৰত দেখিছে চিধাকৈ যে সেয়াই হ'ল ৰেলৱে ষ্টেচন। আমি ৰেলৱে ষ্টেচনলৈ নাযাওঁ, আমি তাৰ লেফ্ট ছাইডে সোমাই যাম, আৰু লেফ্ট ছাইডে সোমাই আমি যাম এটা প্ৰায় 400 বছৰীয়া পুৰণা মন্দিৰ দৰ্শন কৰিবৰ কাৰণে। এতিয়া আমি এয়া গৈ আছোঁ মন্দিৰ দৰ্শন কৰিবৰ কাৰণে, আৰু যাওঁতে এয়া চাওক ঘৰবিলাক আমি দেখিছোঁ বহুত পুৰণা, হয়তো ৰজাদিনীয়া ঘৰ, এইবিলাক ভাগি ছিগি গৈছে, দেখি এনেকুৱা ভাৱ হৈছে হয়তো এইবিলাক ঘৰ কোনো ইউজতেই নাই। এয়া চাওক ঘৰবিলাক তেনেকুৱা ভগা ছিগা হৈ আছে। আৰু আমি এতিয়া এয়া মন্দিৰ পালোহিয়ে। এয়া চাওক ৰাইট ছাইডত আপোনালোকে হয়তো দূৰৰ পৰা দেখিব পাইছে, সেয়া তোৰণখন দেখিছে যে সেয়াখিনিতেই মন্দিৰ ভাগ আছে। আৰু আমি এতিয়া এইফালে ৰাইট ছাইডত আকৌ সোমাই যাব লাগিব, প্ৰায় 200-300 মিটাৰমান সোমাই যাব লাগিব, সোমাই গ'লেই আমি মন্দিৰ ভাগ পামগৈ। এয়া চাওক এইফালেদি সোমাই যাব লাগিব, আমি গৈ আছোঁ এতিয়া। কিন্তু মন্দিৰ খোলা আছেনে নাই পূৰা ক'ব নোৱাৰোঁ, যিহেতু লকডাউন খুলিছে, কিন্তু মন্দিৰত মানে এণ্ট্ৰি এতিয়ালৈকে দিছেনে নাই সেইটো আমি গম পোৱা নাই। কিন্তু দূৰৰ পৰা এয়া টুৰিষ্টৰ গাড়ী দেখিছোঁ, চ' নিশ্চয় সোমাবলৈ দিছে চাগৈ। আৰু আমি এতিয়া পাই গ'লোহি, আৰু এয়াই হ'ল 400 বছৰীয়া পুৰণা ৰাণী সতী টেম্পল। আৰু এয়া চাওক, আমি আপোনালোকক এতিয়া ইয়াৰ বাহিৰৰ ফালৰ ভিউটো অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ, তাৰপিছতে আমি খবৰ কৰিম ভিতৰলৈ সোমাবলৈ দিছেনে নাই। ক'ভিড পৰিস্থিতিৰ কাৰণে মন্দিৰবিলাক ইয়াত খুলিছেহে, কিন্তু সকলো মন্দিৰতে সোমাবলৈ দিয়া নাই। গতিকে আহকচোন আমি খবৰ কৰোঁ ভিতৰত আজি আমাক সোমাবলৈ দিবনে নিদিয়ে, যদি সোমাবলৈ দিয়ে আমি আপোনালোকক ভিতৰখন দেখাম। আহক তেন্তে আমি খবৰ কৰোঁ।
ক্রিম হে উসকো 35 সামসে মতলব যহা আয়ে হে কুছ কাম সে अभी जहाँ पे है वो 70 किलोमीटर है, मतलब हम तो अभी रात में जा नहीं सकते। नहीं अच्छा लग रहा है, इसमें डार्क कलर है कुछ आपको एक्सेल दिखाएं। আৰু এই যে গ্ৰীণ কালাৰৰ শ্বাৰ্ট পিন্ধা ল'ৰাজন দেখিছে, এজন অসমত বহুত বছৰ কাম কৰি আছিলে, এতিয়া তেওঁ নিজৰ ঠাইলৈ ঘূৰি আহিলে, তেওঁক আমি ইয়াত লগ পালোঁ, খুব ভাল লাগিলে আমাৰ তেওঁক লগ পাই। আমি এতিয়া বজাৰ কৰা কাম খতম কৰিলোঁ, সৰু সুৰা দুটা এটা কাম আছিলে সেইকেইটাও খতম কৰিলোঁ, কিন্তু মেইন কামটো বাকী আছে আৰু সেই মেইন কামটো হ'ল পেট পূজা। ভোক লাগিছে, গতিকে খাবৰ কাৰণে আমি এতিয়া ৰেষ্টুৰেণ্ট বিচাৰিব লাগিব। ইয়াত লকডাউনৰ কাৰণে খুব জলদি সকলোবিলাক দোকান পোহাৰ বন্ধ হয়, আমি প্ৰথমে বিচাৰি লওঁ হোটেলখন ৰ'ব। আৰু আমি এতিয়া এখন ৰেষ্টুৰেণ্ট ইয়াত দেখিছোঁ খোলা আছে, এইখন হ'ল গ্ৰিল মাষ্টাৰ বুলি। আৰু এতিয়া আমি ভাবিছোঁ পটাপট গৈ খাই লওঁ, কাৰণ সোনকালে সকলোবিলাক বজাৰ বন্ধ হৈ যাব। অলৰেডি আমি ভিতৰত সোমালোঁ আৰু খানা অৰ্ডাৰ দিলোঁ কিবাকিবি, কিন্তু হোটেলখনৰ ৰেষ্টুৰেণ্টখনৰ ভিতৰখন ইমান ধুনীয়াকৈ তেওঁলোকে সজাই ৰাখিছে, আমি আপোনালোকক দেখুৱাৰ লোভ সামৰিব নোৱাৰিলোঁ, গতিকে ভিতৰখন আপোনালোকক এয়া দেখাবলৈ চেষ্টা কৰিছোঁ। চাওকচোন কিমান ধুনীয়া, নহয়নে বাৰু? এয়া চাওক। আৰু আপোনালোকে যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ, আশা কৰিছোঁ আপোনালোকে সকলোৱে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু আমাৰ খানা এতিয়া আহি গ'ল আৰু দেখাৰ লগে লগে ভোকটো বাঢ়ি গৈছে, গতিকে আমি পটাপট খাই লওঁ, সোনকালে ঘৰলৈ যাব লাগিব। আৰু এয়া চাওক, বহুত কিবাকিবি অৰ্ডাৰ দিলোঁ, কিন্তু ইয়াৰ প্ৰাইচবিলাক বহুত কম যেন লাগিলে, ৰিজনেবল যেন লাগিলে। আমি আপোনালোকক এতিয়া দেখাম আমি যিবিলাক খালোঁ তাৰ প্ৰাইচ কিমান হ'ল। এয়া চাওক, এয়া। আৰু আজি ইমানতে ব্লগটো সামৰণি মাৰিছোঁ, আকৌ এনেকুৱা এটা নতুন ভিডিঅ' লৈ আপোনালোকক লগ পাম। টিল দেন, বাই বাই।